দায়িত্ব গ্ৰহণৰ পিছৰে পৰা নিজৰ সমষ্টিটো সৰ্বাংগ সুন্দৰ কৰাৰ ক্ষেত্ৰত প্ৰতি সময়তে ন ন চিন্তা ন ন পদক্ষেপ গ্ৰহণ কৰি আহিছে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই। বিগত সময়ছোৱাত নগাঁৱৰ মাজেদি বৈ যোৱা কলংখন নিষ্কাশন কৰাৰ ক্ষেত্ৰতেই হওক, ৰাস্তা পথ বহলীকৰণ কিংবা চহৰখনৰ এটা মূৰৰ পৰা আনটো মূৰলৈ মূল পথটো পোহৰাই তোলাৰ ক্ষেত্ৰতেই হওক, সকলো দিশতে বিশেষ পদক্ষেপ গ্ৰহণ কৰি আহিছে বিধায়কজনে। চৰকাৰী পুঁজি সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰি জনসাধাৰণৰ সুবিধা প্ৰদানৰ লক্ষ্যৰে আজি বিধায়ক ৰূপ শৰ্মাই নগৰ আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ 2019-20 বৰ্ষৰ অধীনত আমোলাপট্টি মধুপুৰ আৰু হয়বৰ্গৰ শ্মশানৰ আন্তঃগাঁথনি উন্নয়নৰ কামৰ আধাৰশিলা স্থাপন কৰে। সমষ্টিটোৰ প্ৰতি বিধায়ক ৰূপ শৰ্মাই দেখুৱাই অহা কৰ্মস্পৃহা আৰু কৰ্মদক্ষতাৰ বাবে আগন্তুক সময়ত নগাঁও সদৰ সমষ্টি অসমৰ অন্যতম এটা সমষ্টি হিচাপে পৰিগণিত হ'ব বুলি স্থানীয় ৰাইজে আশা প্ৰকাশ কৰিছে। যি অসম চৰকাৰৰ CIDF পুঁজিৰ অধীনত নগাঁৱৰ আমাৰ তিনিখন প্ৰধান স্পহান আমোলাপট্টি স্পহান, ৰবঙা স্পহান আৰু মধুপুৰ স্পহানত 2 কোটি টকা দিয়া হৈছে। তিনিখন স্পহানৰ যি আন্তঃগাঁথনি উন্নয়নৰ কাম আজি আমি আশা চিন্তা কৰিলোঁ আৰু খুব কম দিনৰ ভিতৰত আমি আশা কৰিছোঁ 3 মাহৰ ভিতৰতে সেই তিনিখন স্পহানে ৰাইজৰ কাৰণে আকৰ্ষণৰ এক স্থলীকৰূপে আমি এখন মুকলাই দিয়া হ'ব। কেইবাটাও ইয়াত আমাৰ ধৰা হৈছে বাউণ্ডেৰী ৱালৰ পৰা আৰম্ভ কৰি পেলাই ইয়াত আমাৰ যি শৌচালয় ব্যৱস্থাই হওক সকলো যাতে কম্প্লিট হয় তাৰ কাৰণে এই পুঁজি মুকলাই দিয়া হৈছে।